प्रथमতে मैं मोर यूट्यूब चैनल सकलों के स्वागतम जानाइছো और जदि आपुनि एतालके मोर चैनल तो सब्सक्राइब करा नाय अनुग्रह करि मोर चैनल तो सब्सक्राइब करक और लगते थका नोटिफिकेशन बेल टिपि दिबोले नापाहरिबो जाते मैं अपलोड करा सकल धৰণৰ এডুকেচনেল ভিডিঅ'ৰ নটিফিকেশন আপুনি লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকলৈ অশেষ ধন্যবাদ। আৰু আজি আমি এই ভিডিঅ'টো দুটামান কাৰেক্ট টেন্সৰ বিষয়ে আলোচনা কৰিম যিকিটা কাৰেক্ট টেন্স মোক কমেন্ট কৰি জনাইছিলে। আসাম গেমিং Correct the verbs in the bracket. The earth moved round the sun. Father always read the Mahabharat. When he came, I sleep peacefully. He arrived here just now. We study in this school since 2012. গতিকে এইটা correct tense মোক কৰিব কাৰণে comment boxত জনাইছিলে। গতিকে আমি চাও কেনে ধৰণে এই correct tense কিটা আমি কৰিব পাৰো। আৰু প্ৰথমটো আছে The earth moved round the sun মানে পৃথিৱীখন সূৰ্যৰ চাৰিওফালে ঘূৰে। গতিকে এটো হব চিৰন্তন সত্য ঘটনা, এটো কেতিয়াও মিছা হব নোৱাৰে। গতিকে এটো আমি প্ৰেজেন্ট ইনডেফিনিট টেন্সত কাৰেক্ট কৰিব লাগিব আৰু প্ৰেজেন্ট ইনডেফিনিট টেন্সত কাৰেক্ট কৰিবৰ কাৰণে আমি যেটো ভাৰ্ব দিয়া থাকে সেই ভাৰ্বটো আমি প্ৰেজেন্ট ফৰ্মতে ৰাখিব লাগিব। আৰু যদি তাৰ সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হলে প্ৰেজেন্ট ইনডেফিনিট টেন্সত ভাৰ্বৰ লগত এস বা ইএস আহে। গতিকে আমি চাব লাগিব যে দা আর্থটো থার্ড পারসন সিঙ্গুলার নাম্বাৰ হয় নেকি। গতিকে আমি জানো যে দা আৰ্থটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ, গতিকে আমি ভাৰ্বটোৰ লগত ইএস বা এস এটা যোগ কৰিব লাগিব। গতিকে ইয়াত ই টু আছে, আমি এস টু যোগ কৰিলে হ'ব। গতিকে দা আৰ্থ মুভস ৰাউণ্ড দা সান। ইয়াৰ পিছত আছে ফাদাৰ অলৱেজ ৰিড মহাভাৰত। গতিকে যদি বাক্যটোত অলৱেজ থাকে তেতিয়া আমি সেই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত কাৰেক্ট কৰিব লাগে আৰু প্ৰেজেন্ট ইনডেফিনিট টেন্সত কাৰেক্ট কৰিবৰ কাৰণে আমি ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত ৰাখিব লাগিব আৰু যদি সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ তেতিয়া আমি ভাৰ্বৰ লগত এস বা ইএস এটা যোগ কৰিব লাগিব। গতিকে ইয়াত ফাদাৰটো হ'ল থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ, গতিকে সেইকাৰণে ভাৰ্বটোৰ লগত এস এটা আহিছে। গতিকে ফাদাৰ অলৱেজ ৰিডছ মহাভাৰত মানে দেউতাই প্ৰতিদিনে বা সদায় মহাভাৰত পঢ়ে। আৰু বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সৰ হলে কোনবিলাক ভাৰ্বৰ শেষত আমি ইএস লগাম, যিবিলাক ভাৰ্বৰ শেষত ও সি এইচ বা এস থাকে আমি সাধাৰণতে সেই ভাৰ্ববিলাকৰ পিছত ইএস ব্যৱহাৰ কৰোঁ, ইএস যোগ কৰোঁ যদি সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় আৰু টেন্সটো প্ৰেজেন্ট ইনডেফিনিট টেন্সৰ হয়। ইয়াৰ পিছত আছে when he came I sleep peacefully। আৰু যদি বাক্যটোত when থাকে তেতিয়া এটা বাক্য পাস ইনডেফিনিট টেন্সৰ হয় আৰু আনটো বাক্য পাস কন্টিনিউয়াস টেন্সৰ হয়। গতিকে প্ৰথমটো বাক্য পাস ইনডেফিনিটত আছে আৰু আমাক দ্বিতীয়টো বাক্য কাৰেক্ট কৰিবলৈ দিয়া আছে। গতিকে আমি দ্বিতীয়টো বাক্য কৰিব লাগিব পাস কন্টিনিউয়াস টেন্সত। গতিকে পাস কন্টিনিউয়াস টেন্সত কাৰেক্ট কৰিবৰ কাৰণে প্ৰথমতে সাবজেক্টৰ পিছতে ওয়াজ বা ওয়েৰ আহিব। গতিকে ইয়াত সাবজেক্টটো হ'ল আই পিছতে আহিব ওয়াজ, কাৰণ আই টু সিঙ্গুলাৰ নাম্বাৰ, গতিকে সিঙ্গুলাৰ নাম্বাৰ হলে ওয়াজ আহিব আৰু যদি প্লুৰেল নাম্বাৰ হয় তেতিয়া ওয়েৰ আহিব। গতিকে আই ওয়াজ, তাৰ পিছত যেটো ভাৰ্ব থাকে সেই ভাৰ্বটোৰ প্ৰেজেন্ট ফৰ্মৰ লগত আইএনজি হ'ব। গতিকে স্লিপটো তাৰ লগত আইএনজি হ'ব। গতিকে when he came I was sleeping peacefully। ইয়াৰ অৰ্থ হ'ব হি যেতিয়া আহিছিলে মই শান্তিৰে শুই আছিলোঁ। ইয়াৰ পিছত আছে he arrived here just now। আৰু যদি বাক্যটোত just now থাকে তেতিয়া আমি সেই বাক্যটো প্ৰেজেন্ট পাৰফেক্ট টেন্সত কাৰেক্ট কৰিব লাগিব। আৰু প্ৰেজেন্ট পাৰফেক্ট টেন্সত কাৰেক্ট কৰিবৰ কাৰণে সাবজেক্টৰ পিছতে have বা has আহিব আৰু যদি সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া has আহিব। আৰু ইয়াত সাবজেক্টটো আছে হি, গতিকে সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ, হি টু থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ, গতিকে তাৰ লগত has আহিছে। গতিকে হি has। আৰু যেটো ভাৰ্ব থাকিব সেই ভাৰ্বটো আমি ভাৰ্বৰ ৩ নম্বৰ ফৰ্মলৈ লৈ যাব লাগিব, মানে ভাৰ্বৰ পাস পাৰ্টিসিপল ফৰ্মলৈ লৈ যাব লাগিব। আমি জানো যে ভাৰ্বৰ তিনটা ফৰ্ম থাকে প্ৰেজেন্ট পাস আৰু পাস পাৰ্টিসিপল, গতিকে পাস পাৰ্টিসিপল ফৰ্মলৈ লৈ যাব লাগিব। গতিকে এৰাইভৰ পাস পাৰ্টিসিপল ফৰ্ম হ'ব এৰাইভড। গতিকে হি হ্যাজ এৰাইভড হিয়াৰ জাস্ট নাও। ইয়াৰ অৰ্থ হ'ব হি এইমাত্ৰ ইয়াত আহি পালে বা হি এইমাত্ৰ ইয়াত উপস্থিত হ'ল। ইয়াৰ পিছত আছে উই স্টাডি ইন দিছ স্কুল সিন্স 2012। আৰু যদি বাক্যটোত সিন্স থাকে তেতিয়া আমি সেই বাক্যটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত কাৰেক্ট কৰিব লাগিব। আৰু এই বাক্যটোত সিন্স আছে, গতিকে সেই কাৰণে আমি এই বাক্যটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত আমি কাৰেক্ট কৰিব লাগিব। আৰু প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত কাৰেক্ট কৰিবৰ কাৰণে আমি যেটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সৰ যেটো ফৰ্মেশ্যন সেই ফৰ্মেশ্যন অনুসৰি আমি কাৰেক্ট কৰিব লাগিব বাক্যটো। গতিকে প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত প্ৰথমতে সাবজেক্টৰ পিছতে have বা has আহে আৰু যদি সাবজেক্টটো প্লুৰেল নাম্বাৰ হয় অৰ্থাৎ বহুতক বুজায় তেতিয়া আমি তাৰ লগত have ব্যৱহাৰ কৰিব লাগিব। গতিকে উই টু প্লুৰেল নাম্বাৰ, গতিকে সেই কাৰণে আমি তাৰ লগত have ব্যৱহাৰ কৰিছো। গতিকে উই have, তাৰ পিছত আহিব been, উই have been, তাৰ পিছত যেটো ভাৰ্ব থাকিব সেই ভাৰ্বটোৰ লগত আমি আইএনজি ব্যৱহাৰ কৰিব লাগিব। ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মৰ লগত আমি আইএনজি ব্যৱহাৰ কৰিব লাগিব। গতিকে স্টাডিৰ লগত আইএনজি ব্যৱহাৰ হ'ব। গতিকে উই হ্যাভ বিন ষ্টাডিং ইন দিছ স্কুল সিন্স 2012। अर्थात यार अर्थ हम आम स्कूल 2012 सनर पर अध्ययन कर आसो।